নমস্কার মিনাক্ষী রাঁধানি হাললে স্বাগতম জানাইছো। আজি মই পুরোহ শাকৰ এটা বহুত টেস্টি রেসিপি লৈ আহিছো। পুরোহ শাক বাৰু এইদৰে খাইছে নে নাই আপোনালোকে কেতিয়াবা এইদৰে বনাই খাবচোন, যদিহে নাই খোৱা। পুরোহ শাকখিনি খুব মজাৰ লাগে, এয়া খাবলৈ বেলেগ টেষ্ট লাগে। এইখিনি বনাবলৈ আমাক আৰু প্ৰথমতে কি লাগিব, পুরোহ শাক, পুৰি শাক বুলিও কয় বহুত জেগাত। পুরোহ শাক এইদৰে কাটি ললোঁ। এইখিনি অলপমান টানৰ নিচিনা হ'লে এইদৰে বহুতে চুজবোৰ এৰুৱাই দিয়ে, চুজবোৰ এৰুৱাই দিলেনো খাব কিটো, এইটো ভিটামিনটো গোটেই নষ্ট হৈ যায়। সেইকাৰণে তথাপিতো অকণ অকণ এৰুৱাই দিছোঁ। পাতখিনি পেলাই নিদিওঁ, পাতখিনি মই বেলেগে ভাজিম, ইয়াতে ভাজিম, বেলেগে কাটি ল'ম। তাৰমানে এইটো কোমল, কোমল আগটো অকণমান ৰাখি লৈছোঁ এইখিনিতে। তাৰপৰা এইখিনি এইদৰে কাটি দিছোঁ, মই চুজ কুচোৱা নাই। কোমল আগখিনিও সৰু সৰুকৈ কাটি ইয়াতে মিক্স দিম, কিন্তু ঠাৰিকিডাল কোমল আগখিনিতে এতিয়া মই এইদৰে লৈ ভালদৰে মিহিমিহিকৈ নাকাটিলেও হ'ব, এইবোৰ সিজিয়ে যায়, পুৰোহ শাকটো নাইকিয়াই হয় আৰু। এইখিনি মই যোগাৰ কৰি ল'লোঁ, আলু এটা ল'লোঁ, পিঁয়াজ, আদা, নহৰু আৰু কি ক'ত দিব লাগে আপোনালোকে দেখিব। মই ইয়াত বিলাহী নাই দিয়া, নিদিওঁ। প্ৰথমতে মই আধা চামুচ গোটা জিৰা তেল দি পেলাই, তাৰপৰা আধা চামুচ পাঁচফোৰণ দিলোঁ। যদি জলকীয়া, শুকান জলকীয়া আছে দিব, মই ইয়াত বেছি জ্বলাও নিদিওঁ কাৰণ সৰু ল'ৰা ছোৱালী আছে, নাখায়। ইয়াতে মই খুন্দি লোৱা নহৰু কেইফুটামান নহৰু খুন্দি লৈছোঁ তেলতে দি, তাৰপৰা এটা আলুৰ সৈতে পুৰোহ শাকৰ ঠাৰিকেইডাল ভাজি লৈছোঁ। নিমখ দিলোঁ, নিমখখিনি দি ভালদৰে মিক্স কৰি দিলোঁ, নিমখে সোনকালে সিজাই দিয়ে। একেবাৰে দি দিলোঁ আৰু নিমখ, পিছত আৰু নিদিওঁ, মোৰ শাকখিনি দিবলৈ আছেই। প্ৰায় 10 মিনিটৰ পাছতেই ধুনীয়াকৈ সিজি গ'ল, জুইকুৰা একেবাৰে কমাই ঢাকোন মাৰি থ'লোঁ, খুব ধুনীয়াকৈ সিজি গ'ল সেয়া। তাৰপৰা ইয়াতে মই পিঁয়াজ, পিঁয়াজখিনি পিছত দিছোঁ, মানে পিছত দিলেও পিঁয়াজখিনি বহুত টেষ্টি লাগে, পিঁয়াজখিনি গলি যাব নালাগে। এই পিছত দি পেলাই অলপমান ভাজিলোঁ। এতিয়া মই ইয়াৰ ওপৰতে হালধিও দি দিলোঁ, ভালদৰে মিক্স কৰি অলপ যিকণ সিজিবলৈ আছে সেইকণো সিজিবলৈ দিলোঁ। জলকীয়াটো মই জলকীয়া দিয়া নাই নহয় ইয়াত, মানে সেই কেঁচাকৈ গোটাকৈ দিছোঁ মানে চুবাই খাবলৈ। এতিয়া যিখিনি মই শাক কাটি থৈছিলোঁ সেইখিনি, শাকখিনি পুতুককৈ হয়, এই অকণ অকণ সেইখিনি তাত কোমলীয়া ঠাৰি পুতুককৈ সিজে, সেইকাৰণে মই পিছত দিছোঁ, নহ'লে গলি একেবাৰে নাইকিয়া হেৰি হৈ যায়। ভালদৰে মিক্স কৰি ঢাকন মাৰি সেয়া প্ৰায় 2-3 মিনিট হৈ গ'ল, সেই 2-3 মিনিটত এয়া সিজিলেই, এয়া হৈয়ে গৈছে। এইদৰে বা আপোনালোকে বনাইছেনে নাই? তাৰপৰা ইয়াতে যদি আপোনালোকে মাছ খাওঁ বুলি ভাবে তেতিয়াহ'লে অকণমান পানী দি ইয়াত মাছ দি দিব, কিন্তু মই ইয়াতে এতিয়া 2টা কণী বইল কৰি লৈছোঁ। বইল কৰা কণী 2টা ইয়াতে মিক্স কৰি দিব কাটি কাটি, কেনেকুৱা টেষ্টি লাগে আপোনালোকে এইদৰে বনাই খাবচোন। বইল কণী মিক্স কৰি খুব মজাৰ লাগে, তাৰমানে ইয়াতে মিক্স কৰি দিলোঁ। আপোনালোকে জলকীয়া খাওঁ বুলি ক'লে ইয়াতে সৰহকৈ জ্বলা দি দিব পাৰে, মই মানে এই সৰু ল'ৰা ছোৱালী 2টা আছে কাৰণে মই জলকীয়া দিয়া নাই। সেই কণী কাটি লোৱা কণীখিনিতেও ভালদৰে মিক্স কৰি দিলোঁ, কুহুমটোৱে গোটেই আঞ্জাখন মিক্স কৰি দিলে, আৰু অলপমান আদা খুন্দি লোৱা আদা, এতিয়া এটা বৰ ধুনীয়া গোন্ধ ওলাই গ'ল, খাবলৈ এনেকুৱা মজাৰ লাগে। এইদৰে আপোনালোকে কণী মিহলি, মানে বইল কণী খাইছেনে নাই বাৰু, গতিকে এইবাৰ খাই চাবচোন, যদিহে নাই খোৱা। ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। নমস্কাৰ।